পাহৰণিৰ গৰ্ভ জোনাকী যুগৰ কবি সাহিত্য জগতৰ ধ্ৰুৱতৰা সাহিত্য ৰত্ন চন্দ্ৰধৰ বৰুৱা দেশৰ হৈ ঘূৰণীয়া মেজমেনত অংশ লোৱা সেনানী গৰাকীকে পাহৰিলে দেশে যোৰহাটত চিনমুকাম নাইকিয়া হল দেশৰ সেনানী বিশিষ্ট কবি সাহিত্য ৰত্ন চন্দ্ৰধৰ বৰুৱাৰ সমাধি ক্ষেত্ৰৰ যোৰহাটৰ চৰাইবাহী মৌজাৰ ৰঙাইহাবি গাঁৱৰ ৰৰুয়া বাগিচাত কে বি ৰোডৰ কাষত থকা এবিঘা পোন্ধৰ লেচা মাটিত স্থাপন কৰা সমাধি আজি যেন অস্তিত্বই নাই রাজ্য বিভাগৰ সৰজমিন তদন্তত বিশিষ্ট সাহিত্যিকগৰাকীৰ সমাধি ক্ষেত্ৰ ভাৰতীয় বায়ুসেনা বাহিনীয়ে পকী বেৰা দি নিজৰ সীমাৰ ভিতৰত অন্তৰ্ভুক্ত কৰি লোৱাটো এতিয়া প্ৰকাশ পাইছে য'ত এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কিয় পাহৰণিৰ গ্ৰহত সোমাই পৰিলে এগৰাকী কবি আৰু য'ত আচলতে যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেই ব্যৱস্থা কিয় গ্ৰহণ কৰা নহ'ল দেশৰ হৈ য'ত এগৰাকী সেনানীয়ে ঘূৰণীয়া মেজমেলত অংশ লৈছিল তেওঁক বৰ্তমান দেশে পাহৰি পেলাইছে যোৰহাটত চিনমুকাম নাইকিয়া হল দেশৰ সেনানী বিশিষ্ট কবি সাহিত্য ৰত্ন চন্দ্ৰধৰ বৰুৱাৰ সমাধি ক্ষেত্ৰৰ মনত আছেনে জোনাকী যুগৰ কবি চন্দ্ৰধৰ বৰুৱাক অসম সাহিত্য সভাৰ দ্বিতীয়খন সভাৰ সভাপতি আছিল চন্দ্ৰধৰ বৰুৱা সেই যে ধূলিকণা মই কবিতাটি চন্দ্ৰধৰ বৰুৱাই লিখিছিল যিদিনা মৰিম মই সেইদিনা বাৰু জগতৰ কেনি হানি হ'ব মৰিলো নে আছো মই এই কথা কোনো পৃথিৱীৰ কিমানে জানিব মই মৰিলেও দিন গ'লে ৰাতি হ'ব জোনবেলি ওলাই থাকিব গছত ফুলিব ফুল বতাহ বলিব নিজ বাটে নক্ষত্ৰ ঘূৰিব আজিৰ দৰে নীতি জগত চলিব নাই তাত অকণো সংশয় এই বিশ্ব সংসাৰৰ কোনো নিয়মৰে লৰচৰ অলপো নহয় মই নোহোৱাৰ বাবে এই জগতৰ কোনো পৰি নাথাকিব কামত বিভোৰ এই বিশাল বিশ্বই জোনাকী যুগৰ বিশিষ্ট কবি নাট্যকাৰ আৰু গীতিকাৰ আছিল চন্দ্ৰধৰ বৰুৱা 1876 চনৰ 15 অক্টোবৰত দেৰগাঁৱত জন্ম হৈছিল কবিগৰাকীৰ অকল সেয়াই নহয় স্বাধীনতা আন্দোলনত অংগাংগীভাৱে জড়িত আছিল চন্দ্ৰধৰ বৰুৱা ইংলেণ্ডত অনুষ্ঠিত ঘূৰণীয়া মেজমেলতো যোগদান কৰিছিল চন্দ্ৰধৰ বৰুৱাই 1930 চনত অসমৰ প্ৰতিনিধিৰূপে ঘূৰণীয়া মেজমেলত অংশ লৈছিল বৰুৱাই তেখেত অসম সাহিত্যসভাৰ দ্বিতীয়জন সভাপতি পদ্মনাথ গোহাঁই কৰাৰ পিছত তেখেত সভাপতি আৰু তেখেতে ৰাউণ্ড টেবুল কনফাৰেন্সত ভাৰতৰ যিটো আমাৰ ব্ৰিটিছৰ লগত যে ৰাউণ্ড টেবুল ফাৰ্ষ্ট কনফাৰেন্স লণ্ডনত হৈছিল তেখেতে ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিছিল তেখেত যেজন জনা শুনা ব্যক্তি আছিল মই ভাবোঁ যে সেই মানুহজনক আমি অসমীয়া জাতিয়ে কেতিয়াও পাহৰা নাই তেওঁৰ লিখনিৰ কাৰণে সৃষ্টিৰাজিৰ কাৰণে তেওঁৰ কণ্ট্ৰিবিউশ্যনৰ কাৰণে আজি আনফৰ্চুনেটলি অসম সাহিত্যসভাৰ যিটো ধৰণৰ আগভাগ ল'ব লাগিছিল প্ৰিজাৰ্ভ কৰাৰ কাৰণে যোৰহাটতো আছে সাহিত্যসভা মই দেখিছোঁ বৰপেটা শাখা সাহিত্যভাৱে চাই আছে কিন্তু যোৰহাট জিলা সাহিত্যসভা তেওঁলোকৰ যিখিনি থাকিব লাগে তেওঁলোকে হয়তো ছাপৰ্টো দিছে কিন্তু খুব এটা ইনিচিয়েটিভ যিটো ল'ব লাগে লোৱা নাই মানে অকণমান তেওঁলোকে মবিলাইজ কৰিব লাগিব পাব্লিক অপিনিয়ন 1918 চনত সাহিত্যসভাৰ সভাপতিৰ আসন অলংকৃত কৰা চন্দ্ৰধৰ বৰুৱা অসম সাহিত্যসভা পত্ৰিকাৰ প্ৰতিষ্ঠাপক সম্পাদক 1929 চনত কবিগৰাকীক প্ৰদান কৰা হৈছিল সাহিত্য ৰত্ন উপাধি সেই কবিগৰাকীৰে সমাধিস্থল এতিয়া বিস্মৃতিৰ গৰাহত আৰু বৰ্তমান পাহৰণিৰ গৰ্ভত এগৰাকী বিশিষ্ট কবি আমি পূৰ্বতে সম্প্ৰচাৰে গৈছোঁ এই মুহূৰ্তত যোৰহাটবাসীৰ কি প্ৰতিক্ৰিয়া সমগ্ৰ বিষয় সন্দৰ্ভত বা কেনেধৰণৰ বৰ্তমান পৰিস্থিতি সেই সন্দৰ্ভত আমি অধিক জানিম আমাৰ যোৰহাটৰ জ্যেষ্ঠ সাংবাদিক গৌতম বৰাৰ পৰা গৌতম বৰা ইতিমধ্যে জোনাকী যুগৰ কবিগৰাকীৰ সমাধি ক্ষেত্ৰ কেনেদৰে আছিলে বায়ুসেনা বাহিনীৰ হাতলৈ গ'ল সমগ্ৰ বিষয়টো সন্দৰ্ভত কেনেধৰণৰ তথ্য পোহৰলৈ আহিছে গৌতম হয় হয় নিশ্চয়কৈ ৰশ্মিতা কেইবাগৰাকীও সচেতন ব্যক্তি ওলাই আহিছে তেওঁলোকৰ পৰা আমি জানিম প্ৰকৃততে কি হৈছিলে কাহিনীটো যে বিশিষ্ট সাহিত্যৰত্ন
বিশিষ্ট সাহিত্যিক সাহিত্যরত্ন চন্দ্রধর বৰুৱাদেৱৰ যি সমাধি ক্ষেত্র আছিল কেনে ধরনে ভারতীয় বায়ুসেনা বাহিনীয়ে দখল করে ললে, কিন্তু তার পূর্বে মানে দুটা দৃশ্য দেখাই লোক বিচার রশ্মিতা, যে যে দেশের নিরাপত্তার দোহাই দি যে এখন বেড়া নির্মাণ করা হয়েছে আর যত এবিঘা পোন্ধৰ লোচা মাটি চন্দ্রধর বৰুৱাদেৱৰ যি সমাধি ক্ষেত্র আছিল সেয়া ইয়াত দখল করে সুমাই লওয়া হয়েছে। আর সঙ্গে যোগাযোগ করতে যে স্থানীয় যখন লোক আসে সচেতন লোক আছে লোক আসে যোগাযোগ করে কে দেশের নিরাপত্তার বিষয়টি ইয়াত সন্নিবিষ্ট হয়ে আছে। কিন্তু মানে আরো একটা দৃশ্য দেখাই বিচার, সেই দৃশ্যটি প্রত্যক্ষ করুক নিজতীন অসম নর্থইষ্টের দর্শক কলে যে মূল কাষতে যদি ডিফেন্স এয়ারপোর্ট আছে যোরহাটর, এই পথটোর কেবি রোডর গোলাঘাটলে যাওয়ার দিকে সোঁফালে কিছু নিলগতে আছে ভারতীয় বায়ুসেনা আস্থান, আর তার সম্মুখত আমি দেখাইছো যে ইন্ডিয়ান ব্যাঙ্ক, যদি ইন্ডিয়ান ব্যাঙ্ক আছে এয়া হয়েছে সেই বায়ুসেনা বাহিনীর মাটিতে আছে। আর যখন ওয়াল আছে মানে দেখাইছো প্রথমে এই ওয়ালখন আহি এনে ধরনের ইউ আকৃতিত এনে ধরনের লো যাওয়া হয়েছে আর এই মাটিখিনিতে এই ব্যাঙ্কটি স্থাপন করবলে দিয়া হয়েছে। মানে দেখাইছো এই এই ওয়ালখন প্রকৃততে সিধাকে আহিব লাগিছিল, কিন্তু সিধাকে অহা নাই, এই ওয়ালখন এই ব্যাঙ্কটি স্থাপন করবেন দিয়া হয়েছে। আর এই ওয়ালখন আমি দেখাইছো এনে ধরনের ইউ প্যাটার্নত গে পুনের সেই ওয়ালখন নির্মাণ করা হয়েছে। আর আটাইতকৈ স্পর্শকাতর যিটো এয়ারপোর্ট যিটো ভারতীয় বায়ুসেনা স্থান এই ব্যাঙ্কটির পিছফালে আছে, আর তার বিপরীত দিকে মানে দেখাইছো যে চন্দ্রধর বৰুৱাদেৱৰ যত সমাধি ক্ষেত্র আছে এই স্থান, এই স্থানত আছে তাত কিন্তু কোনো স্পর্শকাতর সামগ্রী বা তেনেধরনের ভারতীয় বায়ুসেনা বাহিনীর ইয়াত হয়তো আবাসিক এলাকা হয় আর ইয়াতে সেই স্থান আছিল সমাধি ক্ষেত্র আছিল যেটুকু এই ব্যাঙ্কটির আর্হিতে এড়ি থ যাব পারিলেহেতেন। আর কথাও দিছিলে মই জানিবলৈ বিচাৰিম আপোনাৰ পৰা বিশিষ্ট যত কেবাগৰাকী সচেতন লোক আছে যিলোকে বিষয়টো উত্থাপন কৰি আহিছে যে কি কৈছে যেতিয়া আপোনালোকে যোগাযোগ কৰিছিলে কি আপোনালোকক জানিব দিছিলে। নমস্কাৰ, আমি অসমৰ এজন পুৰুধা ব্যক্তি যিজনে অসম সাহিত্য সভাৰ দ্বিতীয়জন সভাপতিৰ আসন অলংকৃত কৰিছিল, যিজনে ভাৰত চৰকাৰ ভাৰতবৰ্ষৰ হৈ ভাৰতৰ ৰাইজৰ হৈ ঘূৰণীয়া মেজবেলত মহাত্মা গান্ধীৰ লগত গৈ লণ্ডনত বহিছিল, যিজনে জোনাকী বিজুলী আদি আলোচনীত লিখা মেলা কৰি কাম কৰিছিল, অসমীয়া ভাষা উন্নতি সাধনী সভাৰ তেওঁ সহকাৰী সম্পাদক আছিল, তেনে এজন ব্যক্তি এজন বিশেষ বিশিষ্ট চাহ খেতিয়কৰ সন্তান অসম সাহিত্য সভাৰ দ্বিতীয়জন সভাপতি সাহিত্যৰত্ন চন্দ্ৰধৰ বৰুৱাদেৱৰ সমাধি আমাৰ যোৰহাটতে আছে। কিন্তু অতি দুখৰ পৰিতাপৰ বিষয় যে তেখেতৰ যিটো সমাধিস্থল সেই সমাধিস্থলটো আমাৰ ভাৰতীয় বায়ুসেনাৰ বাহিনীৰ দখলত ইতিমধ্যে সোমাই পৰিছে। তেখেতসকলে আমি যোগাযোগ এসময়ত কৰিছিলোঁ, দুহেজাৰ ঊনৈছ চনৰ পৰা আমি যোগাযোগ কৰি আছোঁ। এই যোগাযোগ কৰি থকাৰ সময়ত ভাৰতীয় বায়ুসেনাৰ ইয়াৰ যিটো লোকেল অথৰিটি তেখেতসকলে আমাক লিখিতভাৱে দিছিলে যে সেই স্থানলৈ আমাৰ অহা যোৱা কৰিবৰ কাৰণে ৰাস্তা থাকিব আৰু আমি য'ত যেতিয়াই ইচ্ছা তেতিয়াই তালৈ যাব পাৰিম, তেনেধৰণে তেখেতে লিখিত প্ৰতিশ্ৰুতি দিছিল। কিন্তু তাৰ কেইদিনমানৰ পিছতে এই তাৰ ওচৰে পাঁজৰে ওখ ওখ ৱাল দিলে, মাত্ৰ সেইফালে যাবলৈ এটা ৰাস্তা থৈছিল অকণমানি। তেনেকুৱা অৱস্থা দেখি আমি অসম চৰকাৰৰ লগত উপায়ুক্তৰ লগত যোগাযোগ কৰিলোঁ, উপায়ুক্তই এছ ডি চিৰ লগত যোগাযোগ কৰি আমাক সেই মাটিডোখৰ জোখমাক কৰি চমজাই দিলে এছ ডি চিয়ে। চমজাই দিয়াৰ কেইদিনমানৰ পিছতে সেই স্থানলৈ যাবৰ কাৰণে যিটো ৰাস্তা আছিল সেই ৰাস্তাটো পুনৰ ওখ পকী দেৱাল দি পানি সম্পূৰ্ণৰূপে বন্ধ কৰিলে। আমি বহুবাৰ তেখেতসকলৰ লগত যোগাযোগ কৰিছোঁ, তেখেতসকলে কিন্তু অকেজনেলি আমাক মানে প্ৰয়োজন সাপেক্ষে আমাক তাৰ ভিতৰলৈ যাবলৈ অনুমতি দিম বুলি মই পুনৰ আপোনাৰ কাষলৈ। ৰশ্মিতা, আপুনি কথাটো লক্ষ্য কৰক যে পৃথিৱীৰ বিভিন্ন দেশত যিসকল বিশিষ্ট সাহিত্যিক থাকে তেওঁলোকৰ প্ৰতি কেনেধৰণে শ্ৰদ্ধা জ্ঞাপন কৰা হয়, তেওঁলোকৰ বাসগৃহ হওক বা তেওঁলোকৰ যিসমূহ স্থান, তেওঁলোকে অধ্যয়ন কৰা যিসমূহ বিদ্যালয় হওক বা সেই স্থানসমূহ পৰ্যটকৰ আকৰ্ষণীয় স্থল হিচাপে গঢ়ি তোলা হয়। কিছুদিন পূৰ্বে ইয়াৰ সমীপতে থকা যোৰহাট জেলৰ কাৰাগাৰৰ সমীপতে থকা হিৰুদাৰ এটা ঘৰ আছিলে, তেখেতে তাত দিন পাৰ কৰিছিলে, এটা কোৱাৰ্টাৰ আছিলে জেল কৰ্তৃপক্ষৰ, সেই কোৱাৰ্টাৰটো নতুনকৈ এক পৰ্যটনৰ আকৰ্ষণীয় স্থলৰূপে গঢ়ি তোলা হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে জানিব দিছিলে। কিন্তু তাৰ বিপৰীতে জোনাকী যুগৰ বিশিষ্ট সাহিত্যিকগৰাকীৰ ক্ষেত্ৰত যিখিনি অশ্ৰদ্ধা প্ৰদৰ্শন কৰিছে কেৱল যোৰহাটবাসীয়ে নহয় সমগ্ৰ অসমবাসীকে গৌতম
নিশ্চয় সেয়া মই কোৱা কথা নহয়, আমি কোৱা কথা নহয়, সেয়া যোৰহাটৰ বিধায়ক হিতেন্দ্ৰ গোস্বামী ডাঙৰীয়াই কৈছে যে একাংশ আই এছ বিষয়াই অসমীয়াৰ আৱেগ অনুভূতি বা সংস্কৃতিৰ যিসকল পুৰুধা ব্যক্তি সেইসকলৰ সন্দৰ্ভত নিশ্চয় কোনো জ্ঞান নাই, কেৱল কাগজে পত্ৰ আহে। যিটো প্ৰতিবেদন দিছে তাত উল্লেখ আছে যে মাটিখিনি তেখেতৰ হয় আৰু ইয়াতে তেখেতৰ সমাধি ক্ষেত্ৰ আছে, সেই সৰ্বমীন তদন্তত ওলাই পৰিছে আৰু তেওঁলোকে আপোনালোকক কথাও দিছিলে ব্যৱস্থা গ্ৰহণ কৰিব, কিন্তু কাৰ্যক্ষেত্ৰত কি কৰে অলপ ক'ব নেকি? এইটো আমাক 2020ত 25 ছেপ্টেম্বৰ দিনাখন আমাৰ জহাটৰ প্ৰশাসনৰ বিষয়া এ এছ ডি চি মণ্ডল কানুনগৈ সকলো আহি জোখমা কৰি ডিমাৰ্কেশ্যন কৰি আমাক চমজাই দিছিলে। চমজাই দিয়া 4-5 দিনৰ পিছতে তেওঁলোকে এই পূৰা পকী পাৰ্চি দি পেলাই বস্তুটো সম্পূৰ্ণকৈ বেৰি দিলে আৰু তালৈ যোৱা বটটো বন্ধ কৰি দিলে। এজনে স্বনামধন্য জহাটৰ ব্যক্তি, সেইজনক আজি পাহৰি গৈছে জহাটবাসী, অতি দুখৰ কথা। তেখেতে দুবাৰকৈ ইংলেণ্ডত আমাৰ ঘূৰ্ণা মেজমেলত অংশগ্ৰহণ কৰিছিলে, সাহিত্য ৰত্ন আছিলে, দ্বিতীয়গৰাকী অসম সাহিত্য সভা সভাপতি, ধুবুৰী অধিৱেশনত 1916 চনত তেওঁ সভাপতি আসন গ্ৰহণ কৰিছিলে। তেনেজন স্বনামধন্য ব্যক্তি আমি আজি অসমীয়া কাৰণে এই অসম এই জহাটা আজি পাহৰি গৈছে নেকি? এইটো এটা ভাবিবৰ স্থল আছে। এই বিষয়ে পুনৰ আপোনাৰ কাষলৈ আৰু কেইবাগৰাকী লোক আছে আৰু এটা কথা যে অসম সাহিত্য সভাৰ যে কেন্দ্ৰীয় নেতৃত্ব আছে তেওঁলোকে বিষয়টোত হয়তো গুৰুত্ব দিব লাগিছিলে, দিছে নাই? আমিতো দেখা পোৱা নাই তেনেধৰণৰ। নাই পোৱা, আমি নাই পোৱা। আমি মুখ্যমন্ত্ৰীলৈ লিখিলোঁ, প্ৰধানমন্ত্ৰীলৈ লিখিলোঁ, বিভিন্ন আমি যোগাযোগ কৰি আছোঁ, কিন্তু কাৰ পৰা একো সহায় পোৱা নাই। গতিকে আমি এইকেইজন মানুহেই অহৰহ আজি 2019ৰ পৰা আমি তেখেতৰ সমাধিটো সংৰক্ষণৰ কাৰণে, উদ্ধাৰৰ কাৰণে। আৰু দাদা, আৰু কোনো দল সংগঠনকে ধৰি অসম সাহিত্য সভাৰ যি কেন্দ্ৰীয় নেতৃত্ব আছে তেওঁলোকে বিষয়টো যিধৰণে গুৰুত্ব দিব লাগিছিলে, দিছে নাই? এইটো পৰিলক্ষিত হোৱা নাই। আমাৰ সাহিত্য সভাৰ, আমাৰ বৰহাটা শাখা সাহিত্য সভাৰ তৰফৰ পৰা যিখিনি চেষ্টা কৰা হৈছে এতিয়ালৈকে, বাকী আন জিলাৰ পৰাও তেনেকুৱা সক্ৰিয় মানে সঁহাৰি পোৱা নাই। আৰু দল সংগঠনেও মাজে মাজে আহে, খবৰ খাতি লয়, কিন্তু যেনেধৰণে আগবাঢ়িছিল তেনেধৰণে আগবঢ়া নাই বুলি মই অনুভৱ কৰিছোঁ। আৰু ৰশ্মিতা, লক্ষ্য কৰক যে আমি কেনেকুৱা জাতি, আমাৰ কেনেকুৱা জাতীয় সত্তা, যে চন্দ্ৰধৰ বৰুৱাৰ দৰে এগৰাকী বিদ্বত ব্যক্তি, জোনাকী যুগৰ বিশিষ্ট সাহিত্যিক, আৰু 60-70-80 দশকৰ যিসকল লোক আছে, সেই ধূলিকণা মই যিটো কবিতা, হয়তো সেই কবিতাৰ পংক্তি সকলোৰে হাড়ে হিমজুৱে সোমাই আছে। তেনে পৃথিৱীৰ যিকেইটা বিখ্যাত কবিতা আছে, সেই কবিতাসকলৰ যিসকল স্ৰষ্টা, তেওঁলোকক আমি কেনেধৰণে সন্মান জনাইছে বিভিন্ন দেশৰ বাসিন্দাসকলে, তেওঁলোকৰ নিজৰ নিজৰ সাহিত্যিকসকলক। কিন্তু আমি কি কৰিছোঁ বাইদেউ, কি ক'ব? যিটো আমি দেখিবলৈ পাইছোঁ যে দেৱালৰ সিপাৰে সমাধি ক্ষেত্ৰ আছে, দখল কৰি লৈছে, যোৱা জিলা প্ৰশাসনে কেৱল কাগজৰ পত্ৰইহে তেওঁলোকে ব্যৱস্থা ল'বলৈ গৈছে, কাৰ্যক্ষেত্ৰতে কোনে কৰা, কি ক'ব? এই একঠা 15 লোচা মাটি তেখেতসকলে আমাৰ অবৈধভাৱে দখল কৰি থৈছে, আৰু সেই মাটিখিনি মুকলি কৰিলেও মই ভাবোঁ ভাৰতীয় সেনাবাহিনীয়ে একো অনিষ্ট নহ'ব। আৰু এই চন্দ্ৰধৰ বৰুৱা অসম সাহিত্য সভা গোৱালপাৰা অধিৱেশনৰ সভাপতি আছিলে। অকল তেখেতে সাহিত্যিকেই নহয়, তেখেত এগল সুবক্তা আছিলে, অধিবক্তা হিচাপে তেখেতে যোৰহাটতে কাৰ্যনিৰ্বাহ কৰিছিলে, আৰু তেখেত হেৰি এজন ব্যৱসায়ীও, ব্যৱসায়ী হিচাপে তেখেতে এই ৰৰিয়া বাগানখনৰ প্ৰতিষ্ঠাপক হেৰি, গতিকে তেখেতৰ নাম। এতিয়া মই মূল কথালৈ আহিছোঁ যে ইয়াৰ পাছত যেন আমি দেখিছোঁ যে খিলঞ্জীয়া ভূমি আবণ্টন দিয়া হৈছে, ঠিক সেইদৰে চৰকাৰে শেহতীয়া যিখন চৰকাৰ তেওঁলোকে বহু ক্ষেত্ৰত এনেধৰণৰ যিসমূহ ৰাইজৰ স্বাৰ্থ বা এনে আৱেগ অনুভূতি জড়িত হৈ থকা বিষয়সমূহ গুৰুত্ব প্ৰদান কৰিছে। গতিকে আপোনালোকে আহ্বান জনাব নেকি যে আমি দেখিবলৈ পাইছোঁ যোৰহাট জিলা প্ৰশাসনে একোৱে নকৰিলে, তেওঁলোকে কেৱল কাগজৰ পত্ৰই, তেওঁলোকে স্বৰ্জমিন তদন্ত ৰিপৰ্ট দিয়াতে তেওঁলোকৰ কাম সমাপ্ত কৰিলে, মুখ্যমন্ত্ৰীগৰাকীলৈ কিবা আহ্বান আপোনালোকে জনাব বিচাৰে নেকি? আমি মুখ্যমন্ত্ৰীলৈ আমি সদৌ আমি যোৰহাটবাসী হৈ আমি আহ্বান আছোঁ, তেখেতক যদি আমি হস্তক্ষেপ কৰে নিশ্চয় সমাধিটো উদ্ধাৰ হ'ব। আমি তেখেতক, আমি আমাৰ স্থানীয় সচেতন নাগৰিক হিচাপে আমি তেখেতক সানুনে অনুৰোধ জনাইছোঁ যাতে এইটো বিশেষ পদক্ষেপ লৈ পেলাই এই সমাধিটো উদ্ধাৰ কৰি এজন অসমীয়া হেৰি ব্যক্তি, পুৰুধা ব্যক্তি সমাধিটো সংৰক্ষণ কৰি পেলাই এইটো এটা উদ্যান বা কিবা এটা অনুষ্ঠানলৈ ৰূপান্তৰ কৰে, তাৰ কাৰণে আমি যোৰহাটবাসী হৈ জনাইছোঁ। মই আপুনি কিবা এটা ক'ব বিচাৰিছিলে, কিবা ডকুমেণ্ট দেখুৱাইছে এই বিষয়লৈ ৰাজহুৱাৰ এখন আপত্তি মই প্ৰাইম মিনিষ্টাৰ অফিচলৈ পঠিয়াইছিলোঁ। প্ৰাইম মিনিষ্টাৰ অফিচত 2021তে পঠাইছিলোঁ, 21 চনৰ জানুৱাৰীতে। তাৰপৰা কেইবাবাৰো যোৰহাটৰ দিছপুৰৰ নডেল ষ্টেট অফিচলৈ কেইবাবাৰো পঠিয়াইছে, মই কিন্তু ৰিমাইণ্ডাৰ দিয়াত শেহতীয়াভাৱে এইটো 27/12/2022 চিফ মিনিষ্টাৰ ছেক্ৰেটেৰিয়েটলৈ ফৰৱাৰ্ড কৰিছে। প্ৰাইম মিনিষ্টাৰ অফিচৰ পৰা সিদ্ধেশ্বৰ দাস আণ্ডাৰ ছেক্ৰেটৰী অৰ্গেনাইজেশ্যন নেম চিফ মিনিষ্টাৰ ছেক্ৰেটৰীত কণ্টেক্ট এড্ৰেছ ছেক্ৰেটৰী কমপ্লেক্স দিছপুৰ, আৰু ইমেইল এড্ৰেছ দিছে, কণ্টেক্ট নাম্বাৰ দিছে। কিন্তু মই ইমেইল এড্ৰেছ কণ্টেক্ট নাম্বাৰত ফোন কৰিছিলোঁ
আন্ডাৰ ছেক্ৰেটাৰীজন হৈছে সিদ্ধেশ্বৰ দাস, ইয়াত আছে প্ৰমোদ নাথ। প্ৰমোদ নাথলৈ মই ফোন কৰিছিলোঁ, তেখেতে ক'লে যে মই দুবছৰ আগতে ৰিটায়াৰ হ'লোঁ। এতিয়া চিফ মিনিষ্টাৰ ছেক্ৰেটেৰিয়েটৰ ইমেইল এড্ৰেছটো, কণ্টেক্ট নাম্বাৰটো প্ৰিমিয়াম অফিচলৈ আপডেট কৰা নাই। এই পত্রখন এই ক্ষেত্রে ব্যবস্থা গ্রহণ করবার বাবে মুখ্যমন্ত্রী কার্যালয়ে প্রেরণ করা হয়েছে। কিন্তু তার পাশতো এই সকল লোকে আমাকে জানিব দিছে যে যদি মোবাইল নম্বর দিয়া হয়েছে হয়তো মুখ্যমন্ত্রী কার্যালয়ের সেই মোবাইল নম্বর আপডেট বর্তমান লেকে হওয়া নাই, যিজন বিষয়ার এড্রেস দিয়া হয়েছে তেও সেই গোড়াকি বর্তমান কর্মরত নহয়। আর যোরহাটের জেলা প্রশাসন উপায়ুক্ত কার্যালয়ের যোগাযোগ বারম্বার করেছিল এই সকল এই সকল লোকে, আর স্থানীয় এম এল এ আমাক জানিব দিছে, হিতেন্দ্র গোস্বামী ডাঙরে জানিব দিছে, অতিকয় অসন্তুষ্ট তেখেতে যোরহাট জেলা প্রশাসনের উপর অতিকয় অসন্তুষ্টি ব্যক্ত করেছে যে জোনাকী যুগের বিশিষ্ট সাহিত্যিকগাকীর ক্ষেত্রে অসমীয়া হিসাবে যিখিনি অশ্রদ্ধা প্রদর্শন করা হয়েছে, আর একাংশ আই এস বিষয়া যখন আই এস বিষয়া হয়তো সংস্কৃতির জোনাকী যুগের কথা হয়তো জ্ঞাত নহব পারে, কিন্তু যখনিয়া বিষয়া আছে সেই অসমীয়া বিষয়াসকল, অসম সাহিত্য সভার কেন্দ্রীয় নেতৃত্ব, ঠিক সেইদরে দল সংগঠন, যেহেতু আমি গৌরব করো যোরহাটে যে সাংস্কৃতিক নগরী হিসাবে, কিন্তু সেই সাংস্কৃতিক নগরীর যে মর্যাদা সেই অটুট থাকিবনে বাৰু, যে এই ওয়ালখনের সিপারে আমি যেটা দেখবলে পাইছো ইতিমধ্যে বাতৰি কাকতত, বিশেষ করে আমার দৈনিক জনসমিত 19 চনের মানের পর বহুতবার লিখনি মুখ্যমন্ত্রী মহোদয়লে চিঠিও দিয়া হয়েছে, কিন্তু আজি পর্যন্ত তার কোনো বিহিত ব্যবস্থা আমার চকুত পড়া নাই। ধন্যবাদ জানাইছো। আর রশ্মিতা ইয়াকে লৈ খুব প্রকাশ করেছে এই সকল লোকে, মই দেখাইছো যে এই মুঠ ইমান বিশিষ্ট ব্যক্তি যোরহাটের বিদ্যৎ সমাজ, তেওঁলোকে এই বিষয়টুক লৈ লাগি আছে, আর হয়তো যদি এতিয়াই সময় থাকতে যদি সরকারে ব্যবস্থা গ্রহণ নকরে তেনেহলে হয়তো পাহরণী গ্রহত হেরাই যাব এগুলাকী বিশিষ্ট ব্যক্তি, জোনাকী যুগৰ বিশিষ্ট সাহিত্যিক সাহিত্যরত্ন চন্দ্রধর বৰুৱাদেৱ বা তেখেতৰ যে সৃষ্টিকর্ম সেই কবিতার কথা হয়তো নবপ্রজন্মই হেরাই যাব, আর বিচরা নাই যোরহাটবাসীয়ে বিচরা নাই। আর আজি নিউজ 18 জড়িয়ে যেটা অসমবাসীয় কথা গম পাব হয়তো প্রতিক্রিয়া আহিব, আর আমি আহ্বান জানাম সরকারে যাতে এই ক্ষেত্রে শীঘ্রে একটা ব্যবস্থা যাতে গ্রহণ করে। গৌতম ধন্যবাদ জানাইছো যোরহাটের গৌতম, এটা দেখালে যে কেনধরণে এটা পাহরণীর গর্ভত সোমাই পড়ছে জোনাকী যুগের কবি সাহিত্য জগতের ধ্রুবতরা সাহিত্য রত্ন চন্দ্রধর বৰুৱা, তেওঁৰ সমাধি ক্ষেত্র বর্তমান ইতিমধ্যে বায়ুসেনা বাহিনীর কেনেদরে আসলে দখল করেছে, যত এখন বেড়া দিয়া দেখবলে পাওয়া গেছে, এখন ওয়াল গাঁথি দিছে, যত আসলে তার সমাধিক্ষেত্রে যাওয়ার যে পথ আছে সেই সমূহ পথ বন্ধ করে দিয়া হয়েছে। বারম্বার উপায়ুক্ত কার্যালয়ের সঙ্গে যোগাযোগ করেছে যোরহাটের এই সকল সচেতন নাগরিকে, তারপরও প্রধানমন্ত্রীর কার্যালয়ে পত্র প্রেরণ করেছে, যার পত্র উত্তরও ইতিমধ্যে আছে, আর যত মুখ্যমন্ত্রীর কার্যালয়ে দিয়া হয়েছে এই ক্ষেত্রে বিহিত ব্যবস্থা গ্রহণ করবলে, কিন্তু ইতিমধ্যে দেখবলে পাওয়া গেছে যে কাগজে পত্র এই সমূহ কাম সমাপ্ত হয়েছে যদিও বা কার্য চলি আছে যদিও, তার ক্ষেত্রে বাস্তব ক্ষেত্রে তার কোনো ধরনের ফল দেখবলে পাওয়া হওয়া নাই। খবর দিছাম লাইভৰ সময় হলে এটি বাণিজ্যিক বিৰতিৰ।